Hello students, this is Pranjal Sir, Director of Daswani classes. আজি আমি NEET 2020 মানে 2019 যিখন আমাৰ NEETৰ পেপাৰ আহিছিলে তাত যি ফিজিক্সৰ কুৱেশ্যনছ যিখিনি আছিলে সেই কুৱেশ্যনছখিনি আমি ডিছকাছ কৰিব গৈ আছোঁ ঠিক আছে তো এতিয়া আমি অলৰেডি 22, 21 আৰু 20 এই তিনিখন পেপাৰত অহা ফিজিক্সৰ কুৱেশ্যনছখিনি আমি ডিছকাছ কৰিলোঁ তো আজিৰ আমি এই ভিডিঅ'টো থ্ৰু দি মই 2019 যিখিনি কুৱেশ্যনছ আহিছিলে ফিজিক্সৰ সেই কুৱেশ্যনছখিনি আমি অলপ চাওঁ আহা তো এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো তোমাৰ আহিছে ছেমি কণ্ডাক্টৰ ডিভাইচ চেপ্টাৰটোৰ পৰা তো তাত আহিছে ফৰ এ পি টাইপ ছেমি কণ্ডাক্টৰ হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ট্ৰু সুধিছে তো এতিয়া হোলছ আৰ দ্য মেজৰিটি কেৰিয়াৰ্ছ পি টাইপত এণ্ড ট্ৰাইভেলেণ্ট এটমছ আৰ ডপেন্স হয় পি টাইপত ট্ৰাইভেলেণ্ট এণ্ড এন টাইপত পেণ্টাভেলেন্স হয় এন টাইপত ইলেক্ট্ৰনছ আৰ দ্য মেজৰিটি কেৰিয়াৰ্ছ হয় গতিকে ইয়াত প্ৰথমটোৰ পৰাই আমি প্ৰথম অপশ্যনটোতে আমি আমাৰ আনচাৰটো পাই গ'লোঁ ঠিক আছে তো সেইটোত আমাৰ ডাউট নাই চাগে এইকণত তাৰপিছত নেক্সট ছেকেণ্ড কুৱেশ্যনটো চোৱা তুমি এ বডি ৱেইট 200 নিউটন on the surface of the earth okay how much will it weight halfway down to the center of the earth ঠিক আছে how much will it weight to halfway down to the center of the earth তো আৰ্থৰ চেণ্টাৰলৈ যদি আধা ডাউন কৰি দিয়া যায় তেনেহ'লে ৱেইট কিমান হ'বগৈ তো আমি ধৰিলোঁ ৱেইট অফ দ্য বডি অন দ্য ছাৰ্ফেচ অফ দ্য আৰ্থ আমি এম জি ইকুৱেল 200 নিউটন কৈ দিছে তাৰ পৰা মাছটো আমি উলিয়াই ল'লোঁ তাহলে এক্সিলারেশন ডিউ টু গ্রেভিটি এটা ডেফ ডিত ফর্মুলা আমার জি ডি ইকুয়াল টু জি 1 - জি বাই আর ফর্মুলা পাইছোঁ তো আর টু ডি ইকুয়াল টু আমার r/2 হ'বগৈ সেইমতে বহাই দিলোঁ বহাওঁতে আমি গৈ পেলাই ৱেইট কিমান পালোঁগৈ 100 নিউটন আমি ৱেইট পামগৈ ঠিক আছে তো একো টান কুৱেশ্যন নাছিলে ইজিয়ে কুৱেশ্যনছ আছে ক্লাছ 11ৰ গ্ৰেভিটেশ্যনৰ চেপ্টাৰৰ পৰা অহা কুৱেশ্যনছ ঠিক আছে ইয়াতে ডেপ ডি ইয়াতে হাইট এইচ আমাৰ পঢ়োৱা হয় তাৰ ওপৰত বেছ কৰি আহিছে ঠিক আছে ধুনীয়াকৈ বুজি পাইছোঁ তাৰপিছত আহিছে ইন হুইচ অফ দ্য ফলোয়িং প্ৰচেছ হিট ইজ নাইডাৰ এবজৰ্ব নৰ ৰিলিজ বাই ছিষ্টেম এতিয়া চোৱা হিট এবজৰ্বো নহয় হিটৰ আৰু হিট ৰিলিজো নহয় ইয়াৰ মিনিং কি হিটৰ এক্সচেঞ্জ নহয় হিটৰ এক্সচেঞ্জ নোহোৱা প্ৰচেছটোৱে কি হয় এডাইবেটিক প্ৰচেছ গতিকে তাতো আমি ফাৰ্ষ্ট অপশ্যনটোতে আমি আমাক যিটো ৰিকুৱাৰ্ড আনচাৰ আমি সেইটো পায়ে গৈছোঁ থাৰ্মোডাইনামিক্সৰ পৰা আহিছে চিম্পল বেছিক কনচেপ্টৰ ওপৰত এই কুৱেশ্যনটো আহিছিলে তাৰপিছত আহিছে নেক্সট 4 নম্বৰ কুৱেশ্যনটো চোৱা 6 similar bulbs are connected as shown in the figure with a DC source of EMF E and 0 internal resistance নাই দিয়া আৰু DC source of EMF E লগত কানেক্ট হৈছে the ratio of power consumption by the bulbs when all are growing and number 2 in the situation where two from section A and one from section B are glowing will be প্ৰথম কথাটো হৈছে গোটেইখিনি যদি গ্ল'য়িং হৈ থাকে তেতিয়া মানে যদি গোটেইখিনি জ্বলি থাকে আৰু তেতিয়া পাৱাৰ কনজামশ্যনটো কিমান হ'ব তো তেতিয়া তুমি গোটেই পৰা টোটেল দুটাকৈ পেৰেলেলি আছে চোৱাচোন সলিউশ্যনটো তো এতিয়া চোৱা লেট দ্য ৰেজিষ্টেঞ্চ অফ ইচ বাল্ব ঠিক আছে ইচ বাল্ব বুলি কওঁতে আৰু ইফেক্টিভ ৰেজিষ্টেঞ্চ অফ দ্য নেটৱৰ্ক গোটেই নেটৱৰ্কটো তোমাৰ চোৱাচোন ইয়াত ইফালে এ ছেকশ্যনটো পিনে চোৱা তিনিওটা পেৰেলত আছে বি ছেকশ্যনটোত চোৱা তিনিওটাৰ পেৰেলত আছে লাষ্টত গোটেইখিনি ছিৰিজত আছে গতিকে r/3 গ'ল টুৱাইছ r/3 হ'ল তেতিয়া পাৱাৰ কনজামশ্যন ইন কেছ ওৱানত যদি চাওঁ v²/r ফৰ্মুলা পুট কৰিলে আমাৰ পাৱাৰ কনজামশ্যনটো ধুনীয়াকৈ ওলাই যাব তাৰপিছত ছেকেণ্ড টাইম ক'লে যে এৰ পৰা এ ছেকশ্যনৰ পৰা দুটা বাল্ব ফিউজ হৈছে তেনেহ'লে এ ছেকশ্যনত অকল নহয় দুটা বাল্ব জ্বলি আছে আৰু বি ছেকশ্যনৰ পৰা এটা বাল্ব জ্বলিছে বি ছেকশ্যনৰ পৰা এটা আৰ আহিব আৰু এ ছেকশ্যনৰ পৰা দুটা বাল্ব জ্বলিছে দুটা পেৰেলত আছে তাৰ ইফেক্টিভ ৰেজিষ্টেঞ্চ আহিব r/2 আৰু r ছেকেণ্ড ছেকশ্যনটোৰ পৰা দেখা পাইছা তাৰ পৰা আমাৰ r/2 প্লাছ r কানেক্ট কৰিলে 3r/2 হ'ব তাহলে পাৱাৰ কনজামশ্যন ছেকেণ্ড কেছ যদি উলিয়াব যাওঁ v²/r ফৰ্মুলা ইউজ কৰি পেলাই ইকুৱেশ্যন 2 ল'লোঁ আমাক এতিয়া দুইটা কেছৰ ৰেচিঅ'হে সুধিছে ৰেচিঅ' আমি p1/p2 যদি কৰোঁ তেনেহ'লে আমি ধুনীয়াকৈ আমাৰ ৰেচিঅ'টো ওলাই যাব ঠিক আছে ধুনীয়াকৈ চাগে বুজি পাইছোঁ এইকণলৈকে ডাউট লগা নাই তো এইটো আমাৰ কাৰেণ্ট ইলেক্ট্ৰিচিটি চেপ্টাৰৰ পৰা কুৱেশ্যনটো আহিছিলে 4 নম্বৰ কুৱেশ্যনটো
তাৰপিছত নেক্সট 5 নম্বৰ যিটো কুৱেশ্যন আছে 5 নম্বৰ কুৱেশ্যনটোত গৈ আছোঁ চোৱাচোন A small hole of area cross section 2 millimeter square is present near the bottom of a fully filled open tank of height 2 meter. Okay, taking z equal to 10 meter per second square, the rate of flow of water through the open hole would be nearly. ঠিক আছে, তেতিয়া কথাটো হৈ আছে কি তোমাৰ ক্ৰছ ছেকশ্যনেল এৰিয়া অফ দ্য হোল আমাক এ ইকুৱেল দি দিছে 2 মিলিমিটাৰ স্কোৱাৰ, তাৰ পৰা আমি হাইটটো ল'লোঁ। তাৰপিছত ফ্লাক্সৰ ভেলচিটি আমি এইটো ইফ্লাক্স বুলি কওঁতে ইফ্লাক্সৰ ভেলচিটি কিমান হয় মানে মানে এটা যদি বাকেটৰ পৰা যদি হোল এটা কৰি দিওঁ পানীটো ওলোৱাৰ যিটো ভেলচিটি তাক আমি ইফ্লাক্স ভেলচিটি বুলি কওঁ। তাৰ ভেলচিটি ইজ ইকুৱেল টু ফ্ৰীলি ফলিং বডি এটা সেই গ্ৰাউণ্ডত টাচ কৰাৰ সময়ত যিটো ভেলচিটি ছেমেই থাকে। তো ইফ্লাক্স ভেলচিটি কিমান √2 জি এইচ, সেইমতে যদি ভেলু পুট কৰি দিওঁ ভেলু পুট কৰিলে আমাৰ 6.3 হ'ব। তো আমাক এতিয়া সুধিছে কি ৰেট অফ ফ্ল' অফ ৱাটাৰ। ৰেট অফ ফ্ল' অফ ৱাটাৰ বুলি কওঁতে একচুৱেলি ভলিউম পাৰ ইউনিট তাৰ মানে পাৰ ইউনিট হেৰিয়াত কিমান ওলায় পাৰ ছেকেণ্ডত মানে কিমান ভলিউম অফ ৱাটাৰ ওলাই যায়। তো তাৰ ফৰ্মুলা হৈ আছে কিউ ইকুৱেল টু এ ভি ফৰ্মুলা আমাৰ। তো সেইটো ফৰ্মুলা আমি পুৰ কৰোঁতে এৰিয়া উলিয়াই থৈছোঁ, ভেলচিটি উলিয়াই থোৱা আছে। ঠিক আছে, তো এৰিয়া আৰু ভেলচিটি যদি মাল্টিপ্লাই কৰি দিওঁ, এৰিয়া বুলি কওঁতে একচুৱেলি মিটাৰ, ভেলচিটি বুলি কওঁ মিটাৰ স্কুৱাৰ ইনটু মিটাৰ মানে মিটাৰ কিউব বাই ছেকেণ্ড হৈ গ'ল। ঠিক আছে, তেনেহ'লে ভলিউম পাৰ ছেকেণ্ড আমাৰ ধুনীয়াকৈ ওলাই যাবগৈ, এ ইনটু ভি মাল্টিপ্লাই কৰিলেই হ'ল। ঠিক আছে, তাৰ পিছৰ কুৱেশ্যনটো চোৱা, এইটো কুৱেশ্যন আমাৰ আহিছে লিকুইড তোমাৰ প্ৰপাৰ্টিজ অফ ফ্ল' অফ লিকুইডৰ পৰা আহিছিলে। ঠিক আছে, তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা, এ ফ'ৰ্চ এফ ইকুৱেল টু 20 + 10y act on a particle in y directions where f is in Newton and y in meter. Work done by this force to move the particle from y equal to 0 to y equal to 1 meter is. আছে, তো এতিয়া কথাটো হৈ গ'ল কি ফ'ৰ্চ এক্টিং অন দ্য পাৰ্টিকল এফ ইকুৱেল টু আমাক দি দিছে। দ্য ৱৰ্ক ডান বাই দ্য ভেৰিয়েবল ফ'ৰ্চ ডি ডব্লিউ ইকুৱেল টু এফ ডি ৱাই ফৰ্মুলা। তো ইয়াক যদি আমি এতিয়া ডি ডব্লিউ যদি কৰিব যাওঁ 20 + 10y হোল ইনটু ডি ৱাই, তাক ডিফাৰেঞ্চিয়েট কৰিলোঁ 0 to 1 কৰিলে আমি গৈ পেলাই 0 to 1 যদি আমি লিমিটৰ ভেলু বহাই দিওঁ বহালে আমাৰ আনচাৰটো ওলাবগৈ 25 জুল। ঠিক আছে, তো তুমি ধুনীয়াকৈ চালে হৈ গ'ল, কৰি দিয়া আছে। তো এই কুৱেশ্যনটো তোমাৰ এজ এ হ'ল কুৱেশ্যনটো যদি চাবলৈ যোৱা কুৱেশ্যনটো তোমাৰ লজ অফ মোশ্যন চেপ্টাৰৰ পৰা আহিছে, কিন্তু বেছিক তোমাৰ ইণ্টিগ্ৰেশ্যন বেছ কুৱেশ্যনছ। ঠিক আছে, তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱাচোন। 2 point charges A and B having charges plus Q and minus Q respectively are placed at certain distance apart and force acting between them is F. If 25% charge of A is transferred to B, then force between the charges becomes. এতিয়া চোৱা বাই কুৱেশ্যন দুটা চাৰ্জৰ মাজত ফ'ৰ্চেছ কিমান হয়, কে Q1 Q2 বা R স্কোৱাৰ হয়। ঠিক আছে, তো তেতিয়া তোমাৰ ফ'ৰ্চেছ তুমি পালা কে কিউ স্কোৱাৰ বাই আৰ স্কোৱাৰ, এইটো যিহেতু প্লাছ মাইনাছ আছে এট্ৰেক্টিভ ফ'ৰ্চ হ'ল। কিন্তু বাই কুৱেশ্যন কৈছে যে 25% অফ চাৰ্জ ইজ ট্ৰেন্সফাৰ্ড টু বি, তেনেহ'লে Q1ত চাৰ্জ কিমান থাকিবগৈ 0.75 অফ কিউ। ঠিক আছে, 0.75 অফ কিউ মানে কিমান 3Q/4, তেনেহ'লে ফাইনেল চাৰ্জ অন দ্য কিউটো কিমান হ'বগৈ, তাতো কমি যাব -0.75 হ'বগৈ, -3Q/4। তেতিয়া ইহঁত দুটাৰ যদি ৰেচিঅ' উলিয়াবলৈ যাওঁ, ইহঁত দুটাৰ যদি ফ'ৰ্চ উলিয়াব যাওঁ 9F/16 ওলাব, ধৰিব পাৰিছা নহয়। তো 9F/16 ওলাব। তো এজ এ হ'ল আগৰ ফ'ৰ্চটোৰ কিমান টাইমছ হ'বগৈ গৈ পেলাই, আগৰ ফ'ৰ্চটো KQ/R স্কোৱাৰ আছিল, তো 9F/16 হ'ব, মানে আগৰ অৰিজিনেল ফ'ৰ্চৰ 9/16 কমি যাব ফাইনেলি। এইটো তোমাৰ ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চৰ চাৰ্জেছৰ পৰা আহিছে। তো এজ হ'ল নীটত বহুত টান কুৱেশ্যনছ অহা নাই কিন্তু গতিকে ষ্টুডেণ্টছে একচুৱেলি টাইমটো উলিয়াব পাৰিলেই হ'ল, টাইমটো যদি উলিয়াব পাৰে তেন্তে ধুনীয়াকৈ কৰিব পাৰিব। তাৰপিছত নেক্সট চোৱাচোন 8 নম্বৰ কুৱেশ্যনটো চোৱা। When an object is shot from the bottom of a long smooth inclined plane kept at an angle of 60 degree with the horizontal, it can travel at a distance x1 along the plane, but when the inclination is decreased to 30 degree and the same object is shot with same velocity,
it can travel x2 distance. Okay, and then find x1 is to x2 উলিয়াব লাগে তো এতিয়া ফাৰ্ষ্ট কেছটোত চোৱা ফাৰ্ষ্ট কেছটোত তোমাৰ বাই কুৱেশ্যন 60 ডিগ্ৰী আছিলে 60 ডিগ্ৰী থাকোঁতে ডিষ্টেঞ্চ ট্ৰেভেল x1 আছিলে দেন ভি স্কোৱাৰ মানে জি স্কোৱাৰটো টুৱাইছ এজ ফৰ্মুলা যদি কনচিডাৰ কৰোঁ দেন আমি x1টো উলিয়াই ল'লোঁ ছেকেণ্ড কেছটোত আমাক x2 বুলি কৈছে কিন্তু এংগুল আছে 30 ডিগ্ৰী সেইমতে x2 উলিয়ালোঁ এতিয়া আমাক x1 বা x2 উলিয়াব দিছে তো সেইমতে উলিয়ালোঁ 1:√3 আমাৰ ওলাই যাবগৈ হৈছে তাৰপিছত নেক্সট চোৱা পিক দ্য ৰং এনচাৰ ইন দ্য কণ্টেক্স উইথ ৰেইনব' দ্য অৰ্ডাৰ অফ কালাৰ ইজ ৰিভাৰ্ছ ইন দ্য ছেকেণ্ডেৰী ৰেইনব' হ'বই নোৱাৰে এন অবজাৰ্ভাৰ কেন চি এ ৰেইনব' হুৱেন হিজ ফ্ৰণ্ট ইজ টুৱাৰ্ড দ্য ছান আমি সূৰ্যৰ পিনে দেখিলে ৰেইনব' দেখোঁ ঠিক আছে গতিকে তাৰপিছত ৰেইনব' কম্বাইন ইফেক্ট অফ ডিছপাৰ্চন ৰিফ্লেকশ্যন নহয় কাৰণ ৰেইনব' টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যনৰহে এটা ফেন'মেনন হয় গতিকে when light undergoes to internal reflection in water drop a secondary rainbow is formed না গতিকে এতিয়া তেনেহ'লে গোটেই চাৰিটা অপশ্যনৰ ভিতৰত আমাৰ ছেকেণ্ড অপশ্যনটোৱে আমাৰ ৰং হৈ আছে এন অবজাৰ্ভাৰ কেন চি এ ৰেইনব' হুৱেন হিজ ফ্ৰণ্ট ইজ টুৱাৰ্ড দ্য ছান ঠিক আছে ছেকেণ্ড অপশ্যনটোৱে আমাৰ ৰং হৈ আছে কাৰণটো কি হৈ আছে কি কাৰণ ছানৰ পিনে দেখিলে ৰেইনব' আমি নেদেখোঁ টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন হ'ব লাগিব ঠিক আছে গোটেইকেইটা মিক্সিঙো হয় ঠিক আছে আৰু কালাৰ্ছটো ৰিভাৰ্ছ হয় হৈছে তাৰপিছত নেক্সট গৈ আছোঁ এইটো তোমাৰ এজ এ হ'ল অপটিক্সৰ পৰা আহিল অপটিক্সৰ আমাৰ প্ৰিজমৰ টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন যিখিনি আছিলে তাৰ পৰা আমাৰ এই কুৱেশ্যনটো আহিছে তাৰপিছত নেক্সট কুৱেশ্যনটো আছে এই এভাৰেজ ভেলচিটি অফ এ পাৰ্টিকল এক্সিকিউটিং SSM ইন ওৱান কমপ্লিট ভাইব্ৰেশ্যন ইজ এতিয়া কথাটো কি হৈ আছে SSMৰ আমাক কি লাগে ভেলচিটি লাগে ভেলচিটি আমাৰ একচুৱেলি কমপ্লিট ভাইব্ৰেশ্যন বুলি কোৱাৰ লগে লগেতো ভেলচিটি জিৰ'ই হ'ব আৰু ঠিক আছে কাৰণ কি ডাউনৱাৰ্ড হ'ব দেন আপৱাৰ্ড হ'ব এটা পজিটিভত আছে নেগেটিভত আছে অভাৰঅল গৈ পেলাই ভেলচিটিটো জিৰ'ই হ'বগৈ তথাপিতো আমি এনেই ডিছপ্লেচমেণ্ট আমি x = a cos omega t কনচিডাৰ কৰোঁ তাৰ যদি ডিফাৰেঞ্চিয়েট কৰোঁ -a omega sin omega t হয় এতিয়া এভাৰেজ ভেলচিটি উলিয়াবলৈ যাওঁতে ইণ্টিগ্ৰেশ্যন 0 to t v/dt বাই কেপিটেল T টোটেল টাইম পিৰিয়ড দি আমি কৰিব লাগিব তো সেইখিনি কেলকুলেশ্যন দিয়া আছে তোমালোকে স্ক্ৰীনত দেখি চাই চাগে সেইখিনি কৰিলে গৈ পেলাই আমি এভাৰেজ ভেলচিটি কিমান পামগৈ 0 পামগৈ ঠিক আছে তাৰপিছত চোৱা দ্য টোটেল এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন এন এটম ইন এন অৰ্বিট ইজ -3.4 ইলেক্ট্ৰন ভল্ট ইটছ কাইনেটিক এণ্ড পটেঞ্চিয়েল এনাৰ্জিজ আৰ তো এতিয়া এক্সপ্ৰেশ্যনে আছে টোটেল এনাৰ্জি এক্সপ্ৰেশ্যন k²/2r² আৰু ইয়াৰে কাইনেটিকটো কিমান হয় k²/2r² আৰু পটেঞ্চিয়েল কিমান হয় -k²/r²। সেইমতে ভেলু বহাই দিলেই হ'ল তোমাৰ আনচাৰ ধুনীয়াকৈ ওলাই যাব কাৰণ টোটেলটো দিয়ে দিছে টোটেল 3.4 দিয়ে দিলে তো কাইনেটিকটো 3.4 হ'ব আৰু পটেঞ্চিয়েলটো তাৰ 2 টাইমছ হৈ আছে চোৱাচোন তো 2 দি মাল্টিপ্লাই কৰি দিলেই হ'ল ঠিক আছে এইটো তোমাৰ ব'ৰ্ছ মডেলৰ পৰা আহিল কুৱেশ্যনটো ঠিক আছে ব'ৰ্ছ মডেলৰ কুৱেশ্যন ধুনীয়াকৈ আহিছে তাৰপিছত নেক্সট আছে চোৱাচোন 12 নম্বৰ কুৱেশ্যনটো চোৱা at a point A on the Earth's surface the angle of dip is +25 degree at a point B on the Earth's surface the angle of dip তোমাৰ দি দিছে delta = -25 degree we can interpret that তো ইয়াৰ এতিয়া অপশ্যনকেইটা চোৱা যে কোনটো হ'ব পাৰে অপশ্যনকেইটা দি দিছে তোমাক তো ইয়াৰ আমাৰ এতিয়া একচুৱেলি কাৰেক্ট অপশ্যনটো কি হ'বগৈ A is located in the northern hemisphere and B is located in the southern hemisphere ঠিক আছে এইটো আমাৰ কাৰেক্ট এনচাৰ হ'ব ইয়াৰ এক্সপ্লেনেশ্যন দি দিয়া আছে ধুনীয়াকৈ চাব পাৰিবা এক্সপ্লেনেশ্যন আছে তাৰপিছত দি আছে ইন হুইচ অফ দ্য ডিভাইচ এডি কাৰেণ্ট ইফেক্ট ইজ নট ইউজড মেগনেটিক ব্ৰেকিং ইন ট্ৰেইন ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন ইলেক্ট্ৰিক হিটাৰততো এডি কাৰেণ্টৰ কথাটো নাই এডি কাৰেণ্ট মিনছ কি আছে চাৰ্কুলেটিং কাৰেণ্ট এতিয়া হিটাৰততো কাৰেণ্ট চাৰ্কুলেটিং নহয় ঠিক আছে গতিকে হিটাৰত এডি কাৰেণ্ট ইউজ নহয় সেইটো তোমাৰ এচিৰ পৰা আহিছে তাৰপিছত নেক্সট চোৱা নেক্সট কুৱেশ্যনটো কি আছে টু পাৰ্টিকলছ A and B are moving in uniform circular motion
in concentric circles of radii RA and RB with speed VA and VB respectively. ঠিক আছে, their time period of rotation is the same. The ratio of the angular speed of A to that of B will be. এতিয়া চোৱা টাইম পিৰিয়ড আমি জানো টুৱাইচ পাই বাই অমেগা, তো ইয়াত তোমাৰ টাইম পিৰিয়ড অফ ৰোটেশ্যন ইজ ছেম বুলিয়ে ক'লে, টি এ আৰু টি বি ছেমেই হ'ব, কিন্তু এক্সপ্ৰেশ্যন কিমান হ'ব? টুৱাইচ পাই বাই অমেগা ইকুৱেল টুৱাইচ পাই বাই অমেগা বি, তেনেহ'লে টুৱাইচটো কেঞ্চেল গৈ আছে, গতিকে ৰেচিঅ' কিমান হ'বগৈ? অমেগা ইকুৱেল টু অমেগা বি। তেতিয়া অমেগা এ আৰু অমেগাৰ এক্সপ্ৰেশ্যন নাই, কিন্তু টুৱাইচ পাই নিউ ফৰ্মুলা আছে আমাৰ তাত, সেইমতে ভেলু বহালে সিহঁতৰ এতিয়া ৰেচিঅ' অফ দিয়াৰ আনচাৰটো গৈ পেলাই কোনটো হ'বগৈ তোমাৰ, মানে ছেমেই থাকিব ন, গতিকে 1:1 আহিব আৰু আনচাৰটো। তাৰপিছত নেক্সট চোৱা, টু চিমিলাৰ থিন ইকুইকনভেক্স লেন্স অফ ফকেল লেংথ এফ ইচ আৰ কেপ্ট কোএক্সিয়েলি ইন কণ্টেক্ট উইথ ইচ আদাৰ such that the focal length of the combination is f1 when the space between the two lenses is filled with glycerin which has the same refractive index mu equal 1.5 as that of the glass, then the equivalent focal length is f2. The ratio f1 is to f2 will be. তো এতিয়া তুমি চোৱা ফকেল লেংথ উলিয়াবলৈ যাওঁতে আমাৰ ফকেল লেংথৰ বাই ইকুইকনভেক্স লেন্সৰ ফকেল লেংথৰ এক্সপ্ৰেশ্যন হৈ আছে কিমান? r বাই টুৱাইচ n-1, তো এনৰ ভেলু দি দিছে 1.5 দি দিছে, তেনেহ'লে তোমাৰ f ইকুৱেল টু r পালোগৈ। দ্য ফকেল লেংথ অফ দ্য কম্বিনেশ্যন লেন্সেছ 1 বাই f ইকুৱেল 1 বাই f1 প্লাছ 1 বাই f2, তাৰপৰা f বাই 2 পালোঁ, f4 ইকুৱেল টু r হৈ আছে r বাই 2 পালোঁ। দেন ফকেল লেংথ অফ দ্য যদি গ্লিচাৰিন লেন্সেছৰ চাওঁ, গ্লিচাৰিনৰ কাৰণে আমি মাইনাছ r বাই মাইনাছ r ওলাল, দেন কম্বিনেশ্যন কৰিলে কিমান পামগৈ? f2 ইকুৱেল টু r পাম। তেনেহ'লে দুইটা যদি ৰেচিঅ' উলিয়াব যাওঁ, f1 বাই f2 উলিয়াব যাওঁ, r2 বাই r বাই r ইকুৱেল টু 1/2 আছে, ভেলু বহালোঁ, বহালে আমি কিমান পামগৈ? 1:2 পামগৈ আমি। ঠিক আছে, তো এইকণলৈকে চাগে ধুনীয়াকৈ বুজি পাইছা, ডাউট লগা নাই এইকণলৈকে। এইটো অপটিক্সৰ কুৱেশ্যনে আহিল তোমাৰ। ঠিক আছে, কম্বিনেশ্যন অফ লেন্সেছৰ পৰা আহিছে, ধুনীয়াকৈ বুজি পাই আছে এইকণলৈকে। ইয়াৰ পিছৰ কুৱেশ্যনটো চোৱা, এন ইলেক্ট্ৰন ইজ এক্সিলাৰেটেড থ্ৰু এ পটেঞ্চিয়েল ডিফাৰেঞ্চ অফ 10,000 ভল্ট, ইটছ জি বৰ্গলি ৱেভ লেংথ ইজ। তো এইটো ফৰ্মুলা আছে লেমডা ইকুৱেল h বাই ৰুট অভাৰ টুৱাইচ এম ই ভি ফৰ্মুলা। তো তোমাৰ ই আৰু ভিৰ ভেলু বহাই দিলে হৈ গ'ল, মাছৰ ভেলু আমি জানো, ইয়াৰ পৰা আনচাৰ ধুনীয়াকৈ ওলাই যাব। ডুৱেল নেচাৰৰ পৰা অহা কুৱেশ্যনছ, একো টান লগা নাই। তাৰপিছত 17 নম্বৰ কুৱেশ্যনটো আছে, দ্য কাৰেক্ট বুলেন অপাৰেশ্যন ৰিপ্ৰেজেণ্টেড বাই দ্য চাৰ্কিট ডায়েগ্ৰাম ড্ৰ'ন। তোমাক বুলেন অপাৰেশ্যনটো সুধিছে, আৰু বুলেন অপাৰেশ্যনটো সুধোতে তোমাক এতিয়া ডায়েগ্ৰামটো লাগিব, ডায়েগ্ৰাম তোমাক দি দিছে এইটো। ঠিক আছে, তো এই ডায়েগ্ৰামটো তোমাক দি দিছে, তো ইয়াত তুমি চোৱাচোন 0, 1 আছে, তো LED-টো আমাৰ আউটপুট আছে, তো LED আউটপুটটো চাবলৈ গ'লে গ্ৰাফটো when both the switches close আউটপুটটো 0 হ'ব, আৰু যদি দুইটা যদি দিওঁ, অন কৰিলে পাম, অফ কৰিলে নাপাওঁ। ঠিক আছে, গতিকে ইয়াৰ পৰা 0, 0 যদি দিয়া যায়, চুইচকেইটা যদি অফ কৰা হৈছে, বাল্বটো তোমাৰ আছে, তো জ্বলি যাব। গতিকে তোমাৰ এইটো তোমাৰ যে হ'ল 0, 0 দিলে 0 হ'ব লাগিছিলে, এনে 1 হৈ আছে, মানে এন গেটৰ উল্টা হৈ আছে, অপশ্যনটো আমাৰ নান গেটৰ অপশ্যনটো হ'ব। ঠিক আছে, তো 17 নম্বৰ কুৱেশ্যনটো আমাৰ ক'ৰ পৰা আহিল? ছেমিকণ্ডাক্টৰৰ পৰা আহিল। তো এইখন পেপাৰৰ পৰা ছেমিকণ্ডাক্টৰৰ এতিয়ালৈকে দুটা কুৱেশ্যনছ আহি আছে। প্ৰথমটো তোমাৰ সেই পি টাইপ ছেমিকণ্ডাক্টৰৰ এটা প্ৰপাৰ্টিজৰ ওপৰত আহিল, আৰু এটা গেটৰ ওপৰত বেছ কৰি আহিল। ঠিক আছে, এইখনলৈকে ডাউট লগা নাই চাগে, ধুনীয়াকৈ বুজি আছা। ইয়াৰ পিছৰ কুৱেশ্যনটো চোৱা, 18 নম্বৰ কুৱেশ্যন আছে, এই চব বাবুল দিছে হেভিং ৰেডিয়াছ অফ 1 মিলিমিটাৰ ইজ ব্ল'ন ফ্ৰম এ ডিটাৰজেণ্ট সলিউশ্যন হেভিং এ ছাৰ্ফেচ টেনশ্যন অফ দি দিছে ভেলু। দ্য প্ৰেছাৰ ইনচাইড দ্য বাবুল ইকুৱেল এট এ পইণ্ট জেনত বিল' দ্য ফ্ৰী ছাৰ্ফেচ অফ ৱাটাৰ ইন এ কণ্টেইনাৰ টেকিং জি ইকুৱেল 10 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ ডেঞ্চিটি অফ ৱাটাৰ 10 কিউব কেজি পাৰ মিটাৰ কিউব, দেন দ্য ভেলু অফ জেনত ইজ। তোমাৰ এতিয়া কথাটো কি হৈ আছে? বাই কুৱেশ্যন তোমাৰ ৰেডিয়াছ দি দিছে, ছাৰ্ফেচ টেনশ্যন দি দিছে। এতিয়া আমাৰ ইনচাইড দ্য বাবুলৰ কাৰণে প্ৰেছাৰ কিমান হ'ব? 40/r প্লাছ পি নট ইকুৱেল টু এইচ ৰ' জি প্লাছ পি নট। তো ঠিক আছে, তো এইচ ৰ' জি প্লাছ পি নট
তো ইয়াৰ পৰা যদি আমি চাবলৈ যাওঁ 40/r = h rho g পালোঁ। এতিয়া 40/r ভেলু বহালোঁ, hৰ জেগাত আমাৰ এটা পইণ্ট বিলো মানে হাইটটো কৈ দিছে জেড নট, আৰু ভেলু কৈ দিছে, জি ভেলু কৈ দিছে, তাৰ পৰা আমি জেড নটৰ ভেলু আমাৰ ওলাই গ'লগৈ 1 চেণ্টিমিটাৰ। ঠিক আছে, ধুনীয়াকৈ বুজি পাইছা, ডাউট লগা নাই? তো এইটো তোমাৰ আজি হ'ল ছাৰফেচ টেনশ্যনৰ পৰা আহিছে, মানে লিকুইডৰ প্ৰপাৰ্টিজৰ পৰা আহিল এইটো কুৱেশ্যন। তাৰপিছত আছে নেক্সট, দ্য ডিছপ্লেচমেণ্ট অফ এ পাৰ্টিকল এক্সিকিউটিং এছ এছ এম is given by a naught plus a sin of omega t plus b cos omega t, then the amplitude of its oscillation given by। তো এতিয়া ইয়াক তুমি প্ৰথমে চিম্প্লিফাই কৰি ল'ব লাগিব। চিম্প্লিফাই কৰি তাক তুমি আজি এটা ফৰ্মুলা লৈ যাবগৈ লাগিব, ই চাইন অমেগা টি ফৰ্মত লৈ যাবগৈ লাগিব। তো এতিয়া y = দিয়া আছিলে, তো y মাইনাছ a নট কনচিডাৰ যদি কৰোঁ, তাহলে a sin omega t plus b cos omega t। তো ইয়াক যদি আমি কেলকুলেশ্যন কৰি যাওঁ, চোৱাচোন কেলকুলেশ্যন কৰি আমাৰ মেইন কথাটো হৈছে গোটেই এক্সপ্ৰেশ্যনটো চাইন ফৰ্মত লৈ যাবগৈ লাগে। আৰু চাইন ফৰ্মত লৈ গ'লেগৈ আমাৰ √a² প্লাছ b² আছেই, তাৰ লগত a নটটো প্লাছ কৰি দিলে হ'ল, সেইটো আমাৰ এম্প্লিটিউড হৈ যাব। গতিকে অপশ্যন মানে তোমাৰ ইয়াত আমাৰ এতিয়া কোনটো হ'বগৈ, এম্প্লিটিউড ডিছপ্লেচমেণ্ট অফ দিছ গিভেন বাই √a² প্লাছ b² আমাৰ অপশ্যন হ'ব, কাৰেক্ট অপশ্যন হ'বগৈ আমাৰ। এইটো তোমাৰ যে হ'ল চিম্পুল হাৰ্মনিক মোশ্যনৰ পৰা আহিছে। তো চিম্পুল হাৰ্মনিক মোশ্যনৰ পৰা একচুৱেলি 5টা কুৱেশ্যনছ আহে। তো এতিয়ালৈকে আমি 2টা কুৱেশ্যনছ কৰিলোঁ ইয়াৰ পৰা। তাৰপিছত নেক্সট চোৱা তুমি, দ্য ৱৰ্ক ডান টু ৰেইজ এ মাছ m ফ্ৰম দ্য ছাৰ্ফেচ অফ আৰ্থ টু এ হাইট h হুইচ ইকুৱেল টু ৰেডিয়াছ অফ দ্য আৰ্থ is। তো তোমাৰ এতিয়া কি ক'লে, দ্য ৱৰ্ক ডান টু ৰেইজ হাইট, ঠিক আছে। তো গ্ৰেভিটেশ্যনেল পটেঞ্চিয়েল এনাৰ্জি = mgh/r হৈ আছে, গতিকে ইয়াত অলৰেডি তোমাৰ কিমান হ'লগৈ mgh/r 1 + h/r ফৰ্মুলা। তো ইয়াত তোমাৰ এতিয়া h টো হাইটৰ সমান হৈ আছে, গতিকে h = r হ'ব। সেইমতে h = r বহাই দিলে তুমি চোৱা হাফ mgr আমাৰ এক্সপ্ৰেশ্যন হ'বগৈ ৱৰ্ক ডানৰ। তাৰপিছত নেক্সট চোৱা, দ্য স্পীড অফ এ ছুইমাৰ ইন ষ্টিল ৱাটাৰ ইজ 20 m/s, দ্য স্পীড অফ ৰিভাৰ ইজ 10 m/s, এণ্ড ইজ ফ্ল'য়িং ডিউ ইজ if he is standing on the south bank and wishes to cross the river along the shortest path। তো যাব বিচাৰিছে, শ্বৰ্টেষ্ট পাথহে যাব বিচাৰিছে, লাগিলে যিমান টাইমেই নালাগক, শ্বৰ্টেষ্ট পাথ। The angle at which he should make his stroke with respect to north is given by। গতিকে এতিয়া যিটো শ্বৰ্টেষ্ট পাথ লাগে, শ্বৰ্টেষ্ট পাথ, তো এতিয়া চোৱা a to b, ঠিক আছে, a to b, তো b পইণ্টত সি পাব বিচৰা নাই, সি তাক শ্বৰ্টেষ্ট টাইমত নালাগে, শ্বৰ্টেষ্ট পাথত লাগে, গতিকে সি জাম্প কৰিব এৰ পৰা মেকিং এন এংগল থিটা কৰি পেলাই। গতিকে VMR দি দিছে, স্পীড অফ দ্য ৰিভাৰো দি দিছে। গতিকে এতিয়া ইয়াৰ তোমাৰ আদাৰ ছাইডৰ কাৰণে যদি যাবলৈ যায়, তোমাৰ x = VR - VM sin omega t sin theta t হ'বগৈ। তো ফৰ শ্বৰ্টেষ্ট ডিষ্টেঞ্চ ড্ৰিফ্ট ইজ 0, গতিকে VR - VMR sin theta × t = 0। ইয়াৰ পৰা VR = আমি VM sin theta পাই যামগৈ, তাৰ পৰা sin theta উলিয়াই দিলে হৈ গ'ল। ঠিক আছে, তো এইটো ফৰ্মত নকৰি তুমি ডাইৰেক্ট sin theta ফৰ্মুলা ইউজ কৰিলেও তোমাৰ হৈ যায়। ঠিক আছে, sin theta ফৰ্মুলা ডাইৰেক্ট ইউজ কৰিলেও তোমাৰ ওলাই যাব, ইমানখিনি কৰিবই নালাগে। ঠিক আছে, তো নেক্সট কুৱেশ্যনটো আছে, টু পেৰেলেল ইনফাইনাইট লাইন changes with linear charge densities λc per meter and minus λc per meter are placed at the distance of twice r in free space. What is the electric field midway between the two lines of charges? তো এতিয়া প্লাছ লেমডা মাইনাছ লেমডাৰ মিড পইণ্টত আমাক কি সুধিছে, ইলেক্ট্ৰিক ফিল্ড সুধিছে। গতিকে এতিয়া ই নট ইকুৱেল টু 1/2πr ৰাইটৰ পিনে গৈ আছে আৰু লেফ্টৰ পিনে গৈ আছে, কিন্তু দুইটাৰ টোটেল ৰিজাল্টেণ্ট ফিল্ডটো কিমান হ'ব, ৰিজাল্টেণ্ট ফিল্ডটো দুইটা প্লাছ কৰি দিলোঁ, দুটা প্লাছ কৰিলে আমাৰ 1/πr আমাৰ এক্সপ্ৰেশ্যন আহিব। ঠিক আছে, তো ইলেক্ট্ৰিক ফিল্ড ইলেক্ট্ৰচিটি ইউনিটৰ পৰা আহিছে কুৱেশ্যন, এইটো চাগে ধুনীয়াকৈ বুজি পাইছোঁ আমি। তাৰপিছত নেক্সট সুধিছে, হুইচ অফ দ্য ফলোয়িং এক্ট ইজ এ চাৰ্কিট প্ৰটেকশ্যন ডিভাইচ। চাৰ্কিট প্ৰটেকশ্যন মানে একচুৱেলি ইণ্ডাক্টৰটো হ'বই নোৱাৰে, ছুইচ একচুৱেলি ইনপুট ডিভাইচে, ফিউজ আৰু কণ্ডাক্টৰ এইবিলাক চব তোমাৰ চাৰ্কিট কানেক্টিং ডিভাইচ হয়, প্ৰটেকশ্যন ফিউজেহে দিয়ে, গতিকে ফিউজ হৈ আছে একচুৱেলি চাৰ্কিট প্ৰটেকশ্যন ডিভাইচ। এইটো আমি ক্লাছ 9তো পাইছিলোঁ ফিউজৰ কথা। তাৰপিছত নেক্সট কুৱেশ্যন গৈ আছোঁ তোমাৰ,
নেক্সট কুৱেশ্যন তোমাৰ গৈ আছিলোঁ তো চোৱা নেক্সট 24 নম্বৰ কুৱেশ্যনত আছিলে চোৱা এ পেৰেল প্লেট কেপাচিটৰ অফ কেপাচিটেন্স দি দিছে বিং চাৰ্জ বাই ভল্টেজ সোৰ্স is charged by voltage source at a rate of ইমান দি দিছে the conduction current through the connecting wires and displacement current through the plates of the capacitor would be তোমাক এতিয়া কি লাগে কণ্ডাকশ্যন কাৰেণ্ট লাগে আৰু ডিছপ্লেচমেণ্ট কাৰেণ্ট লাগে কণ্ডাকশ্যন কাৰেণ্টৰ ফৰ্মুলা উলিয়াবলৈ হ'লে প্ৰথমে তুমি কণ্ডাকশ্যন কাৰেণ্টৰ কাৰণে তুমি চাৰ্জ উলিয়াব লাগিব চাৰ্জক তুমি ডিফাৰেঞ্চিয়েট কৰি দিলে হৈ গ'ল আৰু ডিছপ্লেচমেণ্ট কাৰেণ্টৰ কাৰণে চি ডিভি বাই ডিটি হৈ আছে ফৰ্মুলা ঠিক আছে চি ডিভি বাই ডিটি কৰি দিলে আমাৰ কণ্ডাকশ্যন কাৰেণ্ট ডিছপ্লেচমেণ্ট কাৰেণ্ট ওলাই যাব তো ডিভি বাই ডিটি সেইখিনি কৰিলে 60 মাইক্ৰ' এম্পিয়াৰ কাৰেণ্ট ওলাব কিন্তু আমি এটা কথা জানো যিহেতু আমি ডাইৰেক্ট কাৰেণ্ট পঢ়ি আছোঁ কেপাচিটৰৰ ক্ষেত্ৰত কণ্ডাকশ্যন কাৰেণ্ট আৰু ডিছপ্লেচমেণ্ট কাৰেণ্ট ছেমেই থাকিব যেতিয়া ইণ্ডাকশ্যন হ'ব ইণ্ডাকশ্যন হ'লেহে তোমাৰ ডাইৰেক্ট কাৰেণ্ট তুমি ডিছপ্লেচমেণ্ট কাৰেণ্ট আৰু কণ্ডাকশ্যন কাৰেণ্ট বেলেগ বেলেগ পাবাগৈ কিন্তু এভাৰঅল দুইটাৰ ভেলু সমানেই হয় ঠিক আছে যাৰ কাৰণে কণ্ডাকশ্যন কাৰেণ্ট যিটো ওলাব ইণ্ডাকশ্যন কাৰেণ্টৰ আমাৰ ডিছপ্লেচমেণ্ট কাৰেণ্টৰ আমাৰ সেই একেটাই ওলাব ঠিক আছে বুজি পাইছা তাৰপিছত নেক্সট চোৱা when a block of mass m is suspended by a long wire of length l and the length of the wire becomes l plus small l the electric potential energy stored in the extended wire is তো তোমাৰ এতিয়া ইয়াত তুমি চোৱা ইলাষ্টিক পটেঞ্চিয়েল এণ্ড এনাৰ্জি ইকুৱেল টু হাফ ইনটু ষ্ট্ৰেছ ইনটু ষ্ট্ৰেইন ইনটু ভলিউম হয় ঠিক আছে গতিকে সেইমতে ভেলুখিনি পুট কৰিলে তোমাৰ ওলাই যাব একোৱে নাইকিয়া ষ্ট্ৰেছ বুলি কওঁতে এফ বাই জেগাত আমি এম জি বাই এ লিখিলোঁ ইনটু ষ্ট্ৰেইন বুলি কওঁতে চেঞ্জ ইন লেংথ বা অৰিজিনেল লেংথ আৰু ইনটু ভলিউম বুলি কওঁতে এৰিয়া ইনটু লেংথ ভেলু পুট কৰিলোঁ আনচাৰ ওলাই যাব হৈছে তাৰপিছত নেক্সট কুৱেশ্যনো চোৱাচোন নেক্সট তোমাৰ 26 নম্বৰ কুৱেশ্যনটোলৈ আহা 26 নম্বৰ কুৱেশ্যনত আছে হলো মেটেল স্পেয়াৰ অফ ৰেডিয়াছ কেপিটেলৰ ইউনিফৰ্মলি চাৰ্জ দ্য ইলেক্ট্ৰিক ফিল্ড ডিউ টু স্পেয়াৰ এট এ ডিষ্টেঞ্চ অফ স্মলাৰ ফ্ৰম দ্য চেণ্টাৰ এতিয়া কথাটো হৈ আছে কি যেতিয়া তোমাৰ চেণ্টাৰৰ পৰা ছাৰ্ফেচলৈকে সদায় পটেঞ্চিয়েল মানে বাঢ়িব কিন্তু হলৰ ক্ষেত্ৰতো জিৰ' থাকিব আৰু ছাৰ্ফেচৰ পৰা যিমান ডিষ্টেঞ্চ হৈ গৈ থাকিব সি কমি গৈ থাকিব গতিকে জিৰ' এজ আৰ ইনক্ৰিজেছ ফ্ৰম আৰ ঠিক আছে জিৰ' ঠিক আছে আৰু ডিক্ৰিজেছ এজ আৰ ইনক্ৰিজেছ ফ্ৰম স্মল আৰ টু কেপিটেল আৰ মানে ছাৰ্ফেচৰ পৰা কমি গৈ থাকিব আৰু ছাৰ্ফেচলৈকে জিৰ' থাকিব সেইটোৱে আৰু হৈছে তাৰপিছত নেক্সট তোমাৰ আছে 27 নম্বৰ কুৱেশ্যনছ এ মেন এম ইজ এটাচ টু এ থিন ৱায়াৰ এণ্ড ৰিল ইন এ ভাৰ্টিকেল চাৰ্কেল দ্য ৱায়াৰ ইজ মষ্ট লাইকলি টু ব্ৰেক ৱেন তো এতিয়া এটাচ টু এ থিন ৱায়াৰ হৈ আছে ৰিল আৰু ৱায়াৰডাল কেতিয়া ব্ৰেক হ'ব ঠিক আছে আৰু কেতিয়া ব্ৰেক হ'লে হৰাইজেণ্টেলত হ'ব নোৱাৰে তো ইয়াত তোমাৰ হৈ আছে কি চোৱা টেনশ্যন অফ দ্য ষ্ট্ৰিংটো আমি চাওঁ এম ভি স্কোৱাৰ বাই আৰ প্লাছ এম জি কছ থিটা ঠিক আছে গতিকে টেনশ্যন যদি মেক্সিমাম হৈ যায় তেতিয়া ৱায়াৰডাল মানে ব্ৰেক হ'ব টেনশ্যন মেক্সিমাম হ'বলৈ যাওঁতে থিটা ইকুৱেল কিমান ডিগ্ৰী হ'ব লাগিব 0 হ'ব লাগিব থিটা ইকুৱেল টু 0 ক'ত হ'বগৈ থিটা ইকুৱেল টু 0 হ'বলৈ হ'লে পূৰা তলত আহি যাব লাগিব 0টোৰ পোনে আহিব লাগিব ফিগাৰটোত তো সেইটো হ'বলৈ যাওঁতে তোমাৰ ক'ত হ'বগৈ লৱেষ্ট পইণ্টত হ'ব ঠিক আছে তাৰপিছত হুইচ কালাৰ অফ লাইট হেজ লংগেষ্ট ৱেভ লেংথ তো ইয়াত তোমাৰ ৱেভ লেংথ লংগেষ্ট ৱেভ লেংথ বুলি কওঁতে আমি অপটিক্সতে পাই থৈছোঁ কালাৰ ৱাইজ আমি ৱেভ লেংথ জানো ঠিক আছে গতিকে আমাৰ কাৰ হ'বগৈ চোৱাচোন ৰেডৰ চবতকৈ বেছি হয় 620 to 750 নেন'মিটাৰ গতিকে ৰেডৰ ৱেভ লেংথ বেছি হয় চবতকৈ তাৰপিছত 29 নম্বৰ কুৱেশ্যনছ আছে এ পাৰ্টিকল মুভিং উইথ ভেলচিটি ভি ইজ এক্টেড বাই 3 ফ'ৰ্চেছ shown by the vector triangle PQR the velocity of the particle is সুধিছে আৰু কোনটোত কি হ'ব a particle acted by 3 forces shown in the vector triangle PQR গতিকে the velocity of the particle তো একচুৱেলি এতিয়া তুমি কথাটো কি হৈ আছে the magnitude of the initial velocity of the particle যদি ভি কনচিডাৰ কৰা ডায়েগ্ৰামটোৰ পৰা যদি চাব যোৱা ৰিজাল্টেণ্ট ফ'ৰ্চটো কি হৈ আছে 0 হৈ আছে ৰিজাল্টেণ্ট ফ'ৰ্চ যদি 0 হয় তেনেহ'লে ৰিজাল্টেণ্ট ফ'ৰ্চ 0 হোৱা মানে এফ ইকুৱেল টু এম ইকুৱেল টু 0
তো তাৰ ওপৰতে চাবলৈ গ'লে এক্সিলাৰেশ্যন জিৰ' কেতিয়া হয় যেতিয়া ভেল'চিটি কনষ্টেণ্ট থাকে, গতিকে ভেল'চিটি ৰিমেইন কনষ্টেণ্ট থাকিব। হৈছে। তাৰপিছত নেক্সট চোৱা, আয়নাইজ হাইড্ৰজেন এটম এণ্ড আলফা পাৰ্টিকলছ অফ দ্য ছেম মমেণ্টাম এণ্টাৰ পাৰ্পেণ্ডিকুলাৰ টু এ কনষ্টেণ্ট মেগনেটিক ফিল্ড বি, দ্য ৰেচিঅ' অফ দ্য ৰেডিয়াই অফ দ্য পাথ হাইড্ৰজেন এণ্ড আলফা উইল বি। ইয়াত যদি তুমি চাবলৈ যোৱা দুইটাৰ ক্ষেত্ৰত আমি যদি স্মল আৰ ইকুৱেল টু এম ভি বাই বি কিউ, এম ভি মানে পি বাই বি কিউ, ঠিক আছে। গতিকে both the particles have the same momentum, the hydrogen is equal to alpha, so similarly same magnetic field, hydrogen equal to alpha, তেনেহ'লে charge on ionized hydrogen atom +1 আৰু charge on the alpha particle হ'লে +2, আৰু ৰেচিঅ' কিমান হ'বগৈ 2:1 হৈছে। আৰু এইটো তোমাৰ এনেও 2:1 হয় ৰেডিয়াই, আৰু মাছৰ ৰেডিয়াছ সদায় 4:1 হয় হাইড্ৰজেন আৰু আলফাৰ মাজত যদি চাবলৈ যোৱা, ঠিক আছে। তাৰপিছত নেক্সট আছে 31 নম্বৰ কুৱেশ্যন, দ্য ইউনিট অফ থাৰ্মেল কণ্ডাক্টিভিটি ইজ, ঠিক আছে। এইটো আমি ডাইৰেক্ট টপিকৰ কুৱেশ্যনেই হয়, তথাপিতো ইয়াতে তোমাৰ ডি কিউ বাই ডি টি যদি তুমি কৰা কে এ ডেল থিটা বাই ডেল টি হয় ডি টি হয়, সেইমতে যদি তুমি ইউনিটবিলাক বহালে তুমি কি পাবগৈ ৱাট পাৰ মিটাৰ পাৰ কেলভিন, ঠিক আছে। তাৰপিছত নেক্সট 32 নম্বৰ কুৱেশ্যনটো চোৱা, দ্য এ 800 টাৰ্ণ কইল of effective area ইমান দি দিছে 0.5 meter square is kept perpendicular to a magnetic field of 5 × 10⁻5 Tesla. When the plane of the coil is rotated by 90 degree around any of its coplanar axis in 0.1 second, the EMF induced in the coil will be, ঠিক আছে। তো এতিয়া উইল বি বুলি চাবলৈ গ'লে চোৱাচোন, নাম্বাৰ অফ টাৰ্ণছ ইন দ্য কইল দিছে 800, ইফেক্টিভ এৰিয়া অফ দ্য কইল এ ইকুৱেল টু 0.05 মিটাৰ স্কোৱাৰ। তো ইনিচিয়েলি দ্য কইল ইজ পাৰ্পেণ্ডিকুলাৰ হৈ আছে, ইনিচিয়েলি পাৰ্পেণ্ডিকুলাৰ বুলি মেনশ্যন কৰি দিছে, তো ইজ rotated through an angle 90 degree, it will become parallel to the field, ঠিক আছে। চেঞ্জ ইন এৰিয়া অফ দ্য কইল লিংক উইথ দ্য ফিল্ড ডেল এ দি দিছে, ঠিক আছে। তেনেহ'লে ফৰ্মুলা আমাৰ ই এম এফ ইণ্ডিউচ ডেল থিটা বাই ডেল ফাই বাই ডেল টি, ডেল ফাই বুলি কওঁতে বি ইনটু এ নাম্বাৰছ অফ টাৰ্ণ আছে, গতিকে এন মাল্টিপ্লাই হ'ব, বি ইনটু এন ডেল এ বাই ডেল টি, সেইখিনি কেলকুলেশ্যন কৰিলে আমাৰ ইণ্ডিউচ অফ দ্য ই এম এফ ইণ্ডিউচ ইন দ্য কইল আমাৰ ধুনীয়াকৈ কেলকুলেট হৈ যাব, ঠিক আছে। গতিকে 32 নম্বৰ কুৱেশ্যনটো আমি কৰি দিলোঁ। নেক্সট আছে 33 নম্বৰ কুৱেশ্যনটো চোৱা, 33 নম্বৰ কুৱেশ্যনটো চোৱা এতিয়া। A disc of radius 2 meter and mass 100 kg rolls on a horizontal floor. Its center of mass has speed of 20 centimeter per second. The how much work is need to stop it, ঠিক আছে। গতিকে এতিয়া কথাটো কি হৈ আছে, কাইনেটিক এনাৰ্জিটো ডিস্ক কিমান হ'ব, কাইনেটিক এনাৰ্জিটো ডিস্ক যদি উলিয়াব যোৱা হাফ এম বি স্কোৱাৰ 1 + k স্কোৱাৰ বাই আৰ স্কোৱাৰ, ঠিক আছে। সেইমতে ভেলু বহোৱা। এতিয়া ৱৰ্ক এনাৰ্জি থিয়ৰম মতে চেঞ্জ ইন ৱৰ্ক ডান ইকুৱেল টু ডেল কে মাইনাছ ইনিচিয়েল, মানে ফাইনেল মাইনাছ ইনিচিয়েল বা যিহেতু চেঞ্জ লাগে, গতিকে এতিয়া হাউ মাছ ৱৰ্ক, তো ফাইনেলটোতো 0 হ'ব, ইনিচিয়েল 3 আছিলে, গতিকে 3 জুল এক্সট্ৰা ৱৰ্ক ডান কৰিব লাগিব যাতে তাক আমি ষ্টপ কৰিব পাৰোঁ, হৈছে। তাৰপিছৰ কুৱেশ্যনটো বাৰে কি হৈ আছে, তাৰপিছৰ কুৱেশ্যনটো চোৱা। তাৰপিছৰ কুৱেশ্যনটো তোমাৰ লগভগ ইজি হয়, 34 নম্বৰ কুৱেশ্যনটো। তাত তোমাৰ দিছে ইন এন এক্সপেৰিমেণ্ট দিছে, দ্য পাৰ্চেণ্টেজ অকাৰ দি দিছে, আৰু এ বি চি ডি এটা টাৰ্ম ফেক্টৰ দি দিছে, তোমাৰ এক্স ইকুৱেল টু দি দিছে, তাক তোমাৰ পাৰ্চেণ্টেজ 0 লাগে। এইটো একেবাৰে ইজি কুৱেশ্যন, সেইটো বৰ্ড লেভেলত ধুনীয়াকৈ কৰোৱা হয়, এইটো মাল্টিপ্লাই কৰিলে আনচাৰ ওলাই যাব, ঠিক আছে, একেবাৰে ইজি হয়। তাৰপিছত চোৱা নেক্সট 35 নম্বৰ কুৱেশ্যনটো চোৱা, বডি এ অফ মাছ 4m মুভিং উইথ এ স্পীড ইউ কলাইডছ উইথ আনাদাৰ বডি বি অফ মাছ টুৱাইছ m at rest. The collision is head on and elastic in nature, ঠিক আছে। আফটাৰ collision the fraction energy lost by the colliding body A is, তো এতিয়া এ যদি এনাৰ্জি উলিয়াব লাগে, এ আমাক ভেলচিটি লাগিব, তো ভেলচিটি অফ বডি আফটাৰ collision আমাৰ ফৰ্মুলা জানো m1 - m2 বা m1 + m2 u, ঠিক আছে। সেইমতে ফৰ্মুলা বহালে আমাৰ u/3 পালোঁ। তো কাইনেটিক এনাৰ্জি অফ এ আফটাৰ কলিজন কে ফাইনেলটো উলিয়াই ল'লোঁ। ফ্ৰেকশ্যনেল এনাৰ্জি বুলি কওঁতে চেঞ্জ ইন এনাৰ্জি বাই অৰিজিনেল এনাৰ্জি, এজন ইনিচিয়েল মাইনাছ ফাইনেল বাই ইনিচিয়েল, সেইমতে ভেলু পুট কৰিলোঁ, আমাৰ 8/9 আমাৰ কি ওলাল, এনাৰ্জি ওলাল, হ'ব। তাৰপিছত নেক্সট গৈ আছোঁ, দ্য ৰেডিয়াছ অফ দ্য চাৰ্কল, দ্য পিৰিয়ড অফ ৰিভলিউশ্যন, ইনষ্টেণ্টেনিয়াছ পজিশ্যন
and sense of revolution are indicated in the figure. ঠিক আছে, গতিকে আমাৰ y projection of radius vector of rotating particle p is, এতিয়া কথাটো কি হৈ আছে ইয়াত তোমাৰ যদি চাবলৈ যোৱা তোমাৰ তোমাৰ by question instantaneous position circle indicated in the figure তোমাক গোটেইখিনি দিয়ে দিছে। তো ইয়াৰ পৰা তুমি যদি ফ্ৰম দ্য ফিগাৰ চোৱা এ ডেছ অ'ৰ পৰা যদি তুমি কছ থিটা লোৱা তাৰ পৰা তুমি y/3 পাই আছা, আৰু তেনেহ'লে আমি y = 3 cos থিটা, 3 cos omega t, তেনেহ'লে ওমেগাৰ ভেলু বহালোঁ, এইখিনি কেলকুলেশ্যন কৰিলে 3 cos π/2 × t। আমি ইয়াৰ পৰা আমাৰ অপশ্যনত আহিবগৈ 3 cos π/2 × t। অপশ্যন আছে অপশ্যন 3 আছে, হ'ব। তাৰপিছত নেক্সট 37 নম্বৰ কুৱেশ্যনটো চোৱা, ইন টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন when the angle of the incidence is equal to the critical angle, ঠিক আছে for the pair of the media in the contact, what will be the angle of refraction? তো এতিয়া তুমি এপ্ৰচ স্নেলছ ল'ৰ পৰা যদি আমি চাবলৈ যাওঁ, আমাৰ n1 sin θ 1 = n2 sin θ 2 ফৰ্মুলা ইউজ কৰিলোঁ, আৰু ফৰ এনি ইনচিডেন্স ক্ৰিটিকেল এংগুলৰ সমান হ'ব লাগিব, বাই কুৱেশ্যন দিয়ে দিছে ইকুৱেল টু বুলি। তো ইনচিডেণ্ট আৰু মানে ক্ৰিটিকেল ছেম হ'ব, θ 1 = θ c, θ 1 = θ c যদি পুট কৰোঁ n1 × n2/1, তাৰ পৰা আমি θ 2 ভেলু কিমান পামগৈ 90 ডিগ্ৰী, ঠিক আছে, এংগুলাৰ ফ্ৰেকশ্যন। তো নেক্সট 38 নম্বৰ কুৱেশ্যনটো চোৱা। 38 নম্বৰ কুৱেশ্যনটোত আছে এ সলিড চিলিণ্ডাৰ অফ মাছ 2 kg দিছে এণ্ড ৰেডিয়াছ 4 মিটাৰ দিছে, ৰোটেটিং এবাউট ইটছ এক্সিছ at a rate of 3 rpm দি দিছে। The torque required to stop after twice per revolution. তো এতিয়া চোৱা, মাছ অফ দ্য সলিড চিলিণ্ডাৰ m = 2 kg এণ্ড ৰেডিয়াছ অফ দ্য সলিড চিলিণ্ডাৰ ইজ দি দিছে। তো এংগুলাৰ স্পীডৰ কাৰণে 3 rpm, তো rpm × 2/60, তেনেহ'লে এংগুলাৰ এক্সিলাৰেশ্যনৰ ফৰ্মুলা ইউজ কৰিলোঁ, তাৰপৰা ইউজ কৰাৰ পিছত দুইটাৰে ভেলু বহোৱাৰ পিছত আমাৰ আলফা ওলাই গ'ল। তো আলফা ওলাল, তো আমাক এতিয়া টৰ্ক ৰিকুৱাৰ্ডটো সুধিছে। টৰ্ক উলিয়াবলৈ যাতে টৰ্কৰ ফৰ্মুলা I × আলফা, তো আলফাটো ওলাই গ'ল, আই লাগিব। আইৰ কাৰণে এতিয়া চিলিণ্ডাৰৰ কাৰণে আই কি হয়, সলিড চিলিণ্ডাৰৰ কাৰণে I = mr²/2 হয়, সেইমতে ভেলু বহালে আমাৰ আই ওলাই যাব, ঠিক আছে, ধুনীয়াকৈ বুজি আছোঁ এইকণলৈকে। তাৰপিছত নেক্সট আছে 39 নম্বৰ কুৱেশ্যন। এই ব্লক অফ মাছ 10 kg দিছে, ইজ ইন কণ্টেক্ট এগেইনষ্ট দ্য ইনাৰ ৱাল অফ এ হলো চিলিণ্ড্ৰিকেল ড্ৰাম অফ ৰেডিয়াছ 1 মিটাৰ। দ্য কোফিচিয়েণ্ট অফ ফ্ৰিকশ্যন দি দিছে, ব্লক এণ্ড দ্য ইনাৰ ৱাল অফ দ্য চিলিণ্ডাৰ ইজ 0.1। দ্য মিনিমাম এংগুলাৰ ভেল'চিটি নিড ফৰ দ্য চিলিণ্ডাৰ টু কিপ দ্য ব্লক ষ্টেচনাৰী when the cylinder is vertical and rotating about its axis। তো এইটো যদি উলিয়াব লগা হয় আমাক মিনিমাম এংগুলাৰ ভেল'চিটি লাগে। তো এংগুলাৰ ভেল'চিটিৰ কাৰণে তুমি চোৱা, এতিয়া আমাক যদি ব্লকটো ৰিমেইন ইকুইলিব্ৰিয়ামত থাকে, ইয়াত তুমি দেখিছানে mg = μr, আৰু জেগাত n লিখিছোঁ, আৰু তো mg এইটো mr² ওমেগা, তাৰ পৰা আমি ওমেগা = g/r μ উলিয়ালোঁ। তো এতিয়া কথাটো হ'ল জি ভেলু জানো, আৰৰ ভেলু আমাক কুৱেশ্যনত দিয়ে দিছে, আৰু চিলিণ্ডাৰৰ তোমাক কোফিচিয়েণ্ট অফ ফ্ৰিকশ্যনো দি দিছে, ভেলু বহাই দিলোঁ, 10 ৰেডিয়ান/ছেকেণ্ড আমাৰ ওলাই যাব, ঠিক আছে। 39 নম্বৰ কুৱেশ্যনৰ আনচাৰ। তাৰপিছত নেক্সট গৈ আছোঁ 40 নম্বৰ কুৱেশ্যন। এ চিলিণ্ড্ৰিকেল কণ্ডাক্টৰ ৰেডিয়াছ আৰ কেৰিং কাৰেণ্ট কৈছে, দ্য প্লট অফ মেগনিটিউড অফ মেগনেটিক ফিল্ড এণ্ড ডিষ্টেঞ্চ d ফ্ৰম দ্য চেণ্টাৰ অফ দ্য কণ্ডাক্টৰ ইজ কাৰেক্টলি ৰিপ্ৰেজেণ্টেড, ঠিক আছে। তো ইয়াত যদি তুমি এতিয়া চাবলৈ যোৱা, তোমাৰ ইয়াত এতিয়া চোৱা, বি আউট ইজ প্ৰপ'ৰ্চনেল টু 1/r, ঠিক আছে, আৰু বি ইনাৰ ইজ প্ৰপ'ৰ্চনেল টু r। গতিকে তোমাৰ এতিয়া ইয়াত গ্ৰাফটো কোনটো হ'বগৈ, 2 নম্বৰ গ্ৰাফটো হ'বগৈ, য'ত ইনিচিয়েলি বাঢ়ি যাওঁতে ভেলু বাঢ়ি গৈছে, তাৰপিছত মেক্সিমাম পইণ্ট পালে, তাৰপিছত কমি যাবগৈ, ঠিক আছে। তো 40 নম্বৰৰ কুৱেশ্যনৰ 2 নম্বৰ গ্ৰাফটো আমাৰ মেগনেটিক ফিল্ড আৰু ডিষ্টেঞ্চৰ লগত যিটো গ্ৰাফ আছে সেইটো কাৰেক্ট হ'ব। ইলেক্ট্ৰিক ফিল্ডৰ গ্ৰাফটো ছেমে হয় হলৰ কাৰণে, তাৰপিছত নেক্সট তোমাৰ চোৱা, ইন দ্য চাৰ্কিট শ্ব'ন বিল' দ্য ৰিডিংছ অফ দ্য ভল্টমিটাৰ এণ্ড দ্য এমিটাৰ উইল বি। তো ৰিডিংছ অফ দ্য ভল্টমিটাৰ এণ্ড এমিটাৰ উইল বি। তো এতিয়া কথাটো হৈছে, এমিটাৰ আইডিয়েলৰ কাৰণেতো একদম মিনিমাম ৰেজিষ্টেঞ্চ, আৰু ভল্টমিটাৰ একদম ইনফাইনাইট ৰেজিষ্টেঞ্চ বা মেক্সিমাম ৰেজিষ্টেঞ্চ।
তো এতিয়া ফাৰ্ষ্ট চাৰ্কিট যিটো আছে তাত ওম আছে 10 ভল্ট আছে 10 তেতিয়াহ'লে 1 এম্পিয়াৰ তো V1 ইকুৱেল টু 10 ভল্ট আৰু ছেকেণ্ড চাৰ্কিটটোত তোমাৰ 10 ওম আছে ইফালে 10 ভল্ট আছে তো ছেকেণ্ড চাৰ্কিটটো তোমাৰ 10 ভল্ট গতিকে দ্য ৰেজিষ্টেঞ্চ যিটো 10 ওম ৰেজিষ্টেঞ্চ যিটো ইন চিৰিজ ভল্টমিটাৰ যিটো ভল্টমিটাৰৰ লগত যিটো 10 ওম ৰেজিষ্টেঞ্চ আছে সেই ৰেজিষ্টেঞ্চটো থকা নথকা একেই কাৰণটো কি হৈ আছে সি তোমাৰ তাৰ মাজেৰে মানে কাৰেণ্ট নাই যোৱা কাৰণটো কি সেইটো ভল্টমিটাৰটো বহুত হাই ৰেজিষ্টেঞ্চ ডিভাইচ হয় 10 ওমৰ মাজেৰে যেতিয়া কাৰেণ্ট নাযাব গতিকে চাৰ্কিটটোত সেই 10 ওমেই থাকিব টোটেল ৰেজিষ্টেঞ্চ একে মানে ওপৰৰ ফিগাৰ তলৰ ফিগাৰটো একেই হৈ আছে তাৰপিছত নেক্সট সুধিছে ইনক্ৰিজ ইন টেম্পাৰেচাৰ অফ এ গেছ ফিল ইন এ কণ্টেইনাৰ উড লিড তো এতিয়া কথাটো কৈ আছোঁ টেম্পাৰেচাৰ যেতিয়া বাঢ়িব টেম্পাৰেচাৰ বঢ়া মানে কি বাঢ়িব কাইনেটিক এনাৰ্জি বাঢ়িব কাৰণ মলিকুলাৰ ভেলচিটিটো বাঢ়ি যাব ঠিক আছে তো টেম্পাৰেচাৰ বঢ়া মানে প্ৰেছাৰ কমাৰ কোনো চান্সেই নাই মাছৰ লগতো সম্পৰ্কই নাই ডিষ্টেঞ্চৰ কোনো সম্পৰ্কই নাই গতিকে কি হ'বগৈ কাইনেটিক এনাৰ্জি অফ দ্য মলিকুল বাঢ়ি যাবগৈ তাৰপিছত নেক্সট 43 নম্বৰ কুৱেশ্যনটো চোৱা এ কপাৰ ৰড অফ 88 চেণ্টিমিটাৰ এণ্ড এন এলুমিনিয়াম ৰড অফ unknown length have their increase in length independent of increase in temperature the length of the aluminum rod তো এতিয়া কথাটো কি হৈ আছে ইনক্ৰিজ ইন লেংথ দিলে যদি ফৰ্মুলা আমি চাবলৈ যাওঁ L1 alpha 1 equal to L2 alpha ফৰ্মুলা কনচিডাৰ কৰিলেই হ'ল সেইমতে যদি ফৰ্মুলাটো পুট কৰি দিলেই হ'ল পুট কৰিলে আমাৰ আনচাৰ ওলাই যাব তাৰপিছত নেক্সট আছে 44 নম্বৰ কুৱেশ্যনছ আছে আলফা পাৰ্টিকল কনচিষ্ট অফ কি আছে দুটা প্ৰটন আৰু দুটা নিউট্ৰন থাকে আৰু সেইকাৰণে আমি 2 helium 4 কওঁ হৈছে তো পালোৱেই 45 নম্বৰ কুৱেশ্যনটো আছে ইন এ ডাবল স্লিট এক্সপেৰিমেণ্ট হুৱেন লাইট অফ ৱেভলেংথ 400 nanometer was used the angular width of the first minimum form on the screen placed 1 meter away was found to be 0.2 degree what will be the angle width of the first minima if the entire experimental apparatus is immersed in water তো ইয়াতে তুমি কথাটো কি হৈ আছে ফাৰ্ষ্ট মিনিমামৰ কাৰণে যদি ডিফাৰেঞ্চ চাওঁ ডি সাইন থিটা ইকুৱেল টু আমি লিখিব পাৰোঁ m প্লাছ হাফ লেমডা হৈ আছে ফাৰ্ষ্ট মিনিমামৰ কাৰণে যদি আমি চাবলৈ যাওঁ ডি থিটা ইকুৱেল লেমডা বাই 2 তাৰপৰা থিটাৰ প্ৰপ'ৰ্চনেলটো লেমডা হৈ আছে না গতিকে এংগুলাৰ উইথ অফ দ্য ফাৰ্ষ্ট মিনিমা যদি চাওঁ থিটা ইকুৱেল টু এইখিনি যদি আমি কনচিডাৰ কৰোঁ থিটা ইকুৱেল টু লেমডা ডব্লিউ বাই লেমডা যদি আমি কৰোঁ এইখিনি কৰিলে আমাৰ 0.15 ডিগ্ৰী ওলাব ঠিক আছে গতিকে তোমালোকৰ এতিয়া ইয়াত মই এই যে 2019 যিখন কুৱেশ্যন পেপাৰ আছিলে সেই কুৱেশ্যন পেপাৰখনৰ যিখিনি কুৱেশ্যনছ আহিছিলে কুৱেশ্যনছখিনি মই ইয়াত দেখাই দিছোঁ তো গোটেই কুৱেশ্যনছখিনিয়ে কুৱেশ্যনছ আৰু চলিউশ্যন ৱাইজ মানে ঠিক আছে প্ৰতিটো কুৱেশ্যনৰ লগতে চলিউশ্যনটো মই লগত তোমালোকক দি মই স্ক্ৰীণতে বুজাই দিছোঁ আছে এটলিষ্ট 30 মিনিটছ 40 মিনিট সময় এটা যাব সময়টো লৈ পেলাই কুৱেশ্যনছখিনি চালে এটলিষ্ট আইডিয়া এটা পাবা যে এইটো চেপ্টাৰৰ পৰা এইটো লেভেলৰ কুৱেশ্যনছ আহিছে ঠিক আছে গতিকে আমি এতিয়া প্ৰেক্টিছ কৰিবলৈ হ'লে এনেকুৱা কুৱেশ্যনছখিনি প্ৰেক্টিছ কৰোঁ ঠিক আছে গতিকে মানে শেষত এটাই ক'ম আৰু সকলোৱে ভালকৈ পঢ়া নগাঁৱত থাকি অসম তথা ভাৰতৰ ভিতৰত নিজৰ নাম আমি প্ৰতিষ্ঠা কৰাৰ যি প্ରଣ লৈছোঁ তাত যাতে আমি আগুৱাই যাব পাৰোঁ ঠিক আছে ধন্যবাদ